Hello everyone, welcome to Daily Current Affairs Analysis at Advait IAS Academy. Today is 21st July 2025 and Azi Current Affairs we discussion on prelims and mains perspective. Okay, as we have seen, there are three topics that we will going to discuss today. So it is first topic: social justice, religious endowment, laws and constitutional legitimacy. Okay, এটা recent controversy এটা আছিল আমাৰ তাৰ ওপৰত আমি ডিসকাশন কৰিম তাৰ ওপৰত অসমৰ যিবোৰ আমাৰ massive eviction হৈ আছে eviction drive ওপৰত আমি ডিসকাশন কৰিম and PM বিকাশ scheme for minorities. Okay, এই schemes বোৰ upcoming mains ৰ কাৰণে বহুত important. Okay, so let's discuss the topic. প্ৰথম টপিকটো আমি ডিসকাশন কৰিম social justice, religious endowment, laws and constitutional legitimacy. Okay, so recently আমাৰ এটা controversy এটা আহিছিলে regarding Tamil Nadu. Political controversy erupted over diversion of temple fund. Okay, temple fund বোৰ কি কৰিছে কলেজ বনাওতে ডাইভার্ট কৰা গৈছে হেতুক লৈ পেলাই এটা কন্ট্ৰোভাৰ্সি এটা ষ্টাৰ্ট হৈছে হেতু লৈ পেলাই আমি ডিসকাশন কৰিম লেজিটিমেট হয় নে লিগ্যাল হয় নে নহয় কনস্টিটিউশনালি এটো এলাও হয় নে নহয় আমি ডিসকাশন কৰিম ওকে বা ইয়াৰ ওপৰত আমি এটা কোৱেশ্চন আমি এক্সপেক্ট কৰিব পাৰো ওকে সো আমি যদি হিস্টোৰিক্যাল পইণ্ট অফ ভিউ পৰা যদি চাওঁ যে টেম্পল ফান্ড বা ৰিলিজিয়াছ ফান্ড welfare scheme আমি আগতে ইউজ কৰিছিল নাই ওকে আমি যদি চাওঁ ইষ্ট ইন্ডিয়া কোম্পানী টু ৰেগুলেট টেম্পল ফাইনান্স to prevent mismanagement religious endowment regulation 1870 East India Company এখন act আনিছিলে আমি এবোৰ হিস্টোৰিক্যাল ব্যাকগ্ৰাউণ্ডৰ পৰা আমি দেখি আহিছো ওকে দেন জাস্টিস পাৰ্টি এৰাত 1922 আমি দেখা পাইছো যে introduce religious endowment act 1925 in Madras presidency diversion of surplus temple fund for public welfare কাৰণে টেম্পল ফান্ড আমি ইউজ কৰা আগতে আমি দেখা পাইছো ওকে সো তেনেকৈ আমাৰ কুইন ভিক্টোৰিয়া প্ৰক্লেমেশনটো আমি দেখা পোৱা গৈছে ওকে সো দিজ আৰ হোৱাট হিস্টোৰিক্যাল এভিডেন্স যে যদি কোনোবা টেম্পলৰ সাৰপ্লাস ফান্ড আছে সেইটো পাব্লিক ওয়েলফেয়াৰ বা এডুকেশনৰ কাৰণে আমি ইউজ কৰিব পাবো সেইটো আমি কলোনিয়েল এৰাটো আমি দেখা পোৱা গৈছে ওকে ফাইন সো তেনেকৈ কোৱেশ্চন কৰিলে আমি এই এক্সাম্পলছ বোৰ আমি দিব পাৰিব লাগিব ওকে নেক্সট তামিলনাডু Religious and Charitable Endowment Act 1959. Section 36 allows use of surplus temple funds for lawful purpose with commissioner's sanctions. Tamil Nadu এখন bill এখন pass কৰিছিলে okay according to that surplus temple fund to আমি public welfare কাৰণে আমি ইউজ কৰিব পাৰো okay Section 66 permits use funds for educational institution, including promotion of Hindu religion or temple architecture. Okay, surplus defined as fund remaining after. So surplus মানে কি যিখিনি ফান্ড আমাৰ টেম্পল টু মেইনটেনেন্স বা ৰিচুৱেলছ বা আদাৰ ষ্টাফক পেমেন্ট কৰাৰ পিছত যিখিনি বাচি যায় সেইটো surplus fund যদি থাকে কোনোবা টেম্পলত according to the Tamil Nadu Act. Okay, বা আমি যদি হিস্টোৰিক্যাল পইণ্ট অফ ভিউ পাও যদি চাওঁ we have three act so তেতিয়া আমি কি কৰিব পাৰো যে সারপ্লাস ফান্ডটো আমি ডাইভার্ট কৰিব পাৰো কলৈ এডুকেশনাল প্ৰমোশনৰ কাৰণে আমি ইউজ কৰিব পাৰো বা পাব্লিক ওয়েলফেয়াৰ কাৰণে আমি ইউজ কৰিব পাৰো ওকে সো হেতুক লৈ পেলাই কি আহিছিল যে ৰিসেন্টলি এটা আমাৰ কন্ট্ৰোভাৰ্সি এটা ক্ৰিয়েট হৈছিল ওকে সো সেই ফালৰ পৰা আমি সেই কন্ট্ৰোভাৰ্সিটো আমি যদি ডিবেট কৰিব লগা হয় আমি যদি ডিফেন্ড কৰিব লগা হয় তেতিয়া we can tell about these things ওকে এবোৰ আমি এক্সাম্পল হিচাপে আমি লিখিব পাৰো আমি যদি হিস্টোরিত যাও এনশিয়েন্ট ইন্ডিয়াত তাতো আমি দেখা পাম যে দিস চোলা কুইন তেওঁলোকে কি কৰিছিলে বা বিজয়নগৰ রুলার সকলো কি কৰিছিলে ফান্ডিং কৰিছিলে ফিনান্স কৰিছিলে ফৰ টেম্পলস ওকে এনশিয়েন্ট এন্ড মেডিয়েভেল সাউথ ইন্ডিয়াৰ অলসো টেম্পলস ওয়্যার সোশিও কালচারাল এন্ড এডুকেশনাল সেন্টার্স চোলা বা বিজয়নগৰ এম্পায়াৰটো আমি দেখা পোৱা যায় যে টেম্পলস বোৰ সোশিও ইকোনমিক সোশিও কালচারাল বা এডুকেশনাল সেন্টার হিচাপে ইউজ কৰিছে তাৰ উপৰি টেম্পলৰ যিবোৰ মণ্ডপবোৰ থাকে মণ্ডপবোৰ কি কৰা গৈছে যে এডুকেশনাল বা কালচারাল ইভেন্টৰ কাৰণে ইউজ কৰা দেখা পোৱা গৈছে সো এইবোৰ এক্সাম্পলস আমি লিখিব পাৰো আমি আৰ্ট এন্ড কালচাৰ দেখিছো মণ্ডপ কি হয় এটা টেম্পলৰ ওকে সো এইবোৰ আমি এভিডেন্সবোৰ আমি কি লিখিব লাগিব আমি লিখিব পাৰিব লাগিব ঠিক আছে ফাইন সো সিগনিফিকেন্স এন্ড ইমপ্লিকেশন to যদি আমি চাওঁ that the use of temple funds for educational purpose is legal, it is historical and reformist in nature.
attempt to reverse this model threaten constitutional secularism, progress made in caste-based temple reforms, and legacy of equity-driven religious administration in South India. গতিকে এইটো আমি চেঞ্জ কৰিব, যদি আমি চেঞ্জ কৰিব যাওঁ তেতিয়া কনষ্টিটিউচনেল সেকুলাৰিজমটো আমাৰ থ্ৰেট আহি যাব পাৰে। ওকে, সো এইটো কি হয় যে টেম্পল ফাণ্ডটো যে আমি কি কৰিছো ডাইভাৰ্ট কৰিছো ফৰ এডুকেশ্যনেল পাৰপজ, এইটো কি হয় দিছ ইজ হিষ্টৰিকেল, দিছ ইজ লিগেল, historical, and this is what reformist in nature. গতিকে this is we may use it. Okay, তেনেকৈ আমি কনক্লুজন হিচাপে আমি লিখিব পাৰোঁ। This is one mains practice question which you may try. Next, another important topic for today's class, that is Assamor report GS5 for APSC exam. So eviction drive আমাৰ চলি আছে দেখা পোৱা গৈছে in a massive weight. So eviction drive ওপৰত আমি ডিসকাশন কৰিম। Okay, so এইটো আমি কি আনিছো for restoring the demographic balance in our state. So আমি দেখা পোৱা গৈছে ৰিসেন্টলি গোৱালপাৰা, ধুবুৰী, নলবাৰী বা আমাৰ লখিমপুৰত বহুত মেসিভ weight eviction আমাৰ কৰা দেখা পোৱা গৈছে, আৰু বহুত কিছুমান আমি কি কৰিছো আমি ক্লিয়াৰ কৰা গৈছে, ল্যান্ড ক্লিয়াৰ কৰা গৈছে। ফৰ এক্সাম্পল ফৰেষ্ট ল্যান্ড, খাস ল্যান্ড, গভৰ্নমেন্ট ল্যান্ড, অলমোস্ট 1.1 লাখ বিঘাস মাটি আমি কি কৰিছো ক্লিয়াৰ কৰিব পাৰিছো। আৰু most of the eviction are what is a peaceful, okay, with utmost encouragement vacating day voluntarily after notice. আৰু তেওঁলোকে কি কৈছে voluntarily কি কৰিছে ভেকেট কৰি দিছে বা খালি কৰি দিছে নোটিস পোৱাৰ পিছত। সো ইয়াৰ কাৰণে আমি এই ডাটাটো লিখিব পাৰো যে 1.1 লাখ বিঘাস ল্যান্ড আমি ক্লিয়াৰ কৰিবৰ কাৰণে সক্ষম হৈছো। দিস মে বি ফৰেষ্ট, দিস মে বি খাস ল্যান্ড, দিস মে বি গভৰ্নমেন্ট ল্যান্ড। ওকে, আৰু কোনবোৰ ডিস্ট্ৰিক্টত কৈছো গোৱালপাৰা, ধুবুৰী, নলবাৰী এণ্ড লখিমপুৰ ডিস্ট্ৰিক্টত। Okay, eviction were carried out in accordance with Supreme Court and Guwahati High Court order mote kora goise. This is legal. Okay, existing land laws which prohibited encroachment on, okay, prohibited encroachment on reserve forest, wetland, VGR, PGR land and government khas land. Okay, existing land laws which prohibit encroachment on, okay, এইবোৰত আমাৰ কি কৰা গৈছে এনক্ৰাউচমেন্ট কৰা গৈছে, য'ত আমাৰ এনক্ৰাউচমেন্ট কি প্ৰহিবিট কৰা গৈছে সেইবোৰতে আমি কি কৰিছে ইভিকশন কৰিছো মেলি। ওকে, এন্ড বিকজ অফ দ্যাট 1.1 লাখ বিঘাস অফ ল্যান্ড আমি ক্লিয়াৰ কৰিবৰ কাৰণে ল্যান্ড ক্লিয়াৰ, এইবোৰ কি আছিলে ফৰেষ্ট ল্যান্ড, কোনোবা ৰিজাৰ্ভ ফৰেষ্টত গৈ পেলাই এনক্ৰাউচ কৰিছে, ৱেটলেণ্ডত কৰিছে, ভিজিআৰ পিজিআৰত কৰিছে। ওকে, ভিলেজ গ্ৰেজিং ৰিজাৰ্ভ, ওকে, প্ৰফেশনাল গ্ৰেজিং ৰিজাৰ্ভ, এইবোৰত গৈ পেলাই কোনোবাই এনক্ৰাউচমেন্ট কৰিছে, আমি কি কৰিছো ইভিকশন কৰিছো। আৰু ইভিকশনটো কি হৈছে যে একৰ্ডিং টু সুপ্ৰিম কোৰ্ট আৰু গুৱাহাটী হাই কোৰ্টৰ অৰ্ডাৰ অনুসৰি আমাৰ কি কৰা গৈছে কৰা গৈছে। এইখিনি পইণ্ট আমি লিখিব লাগিব। ওকে, সো যিখিনি ল্যান্ড আমাৰ ইভিকশন কৰা গ'ল পোষ্ট ইভিকশন ইউটিলাইজেশন অফ ল্যান্ড, সেইখিনি আমি যেনেকৈ এটা গৰুখুটিত আমি এটা এগ্ৰিকালচাৰ প্ৰজেক্ট কৰা গৈছে, থাৰ্মেল পাৱাৰ প্লান্ট, ৰিষ্টৰেশ্যন অফ সত্ৰছ। ওকে, এনেকৈ আমি কি কৰা গৈছে যে যিবোৰ ল্যান্ড আমাৰ ইভিক কৰা গৈছে সেইবোৰ আমি এক্সাম্পল হিচাপে এইবোৰ আমি লিখিব লাগিব। ইভিকশন ল্যান্ডবোৰ আমি কেনেকৈ ইউজ কৰিছো পোষ্ট ইভিকশন, গৰুখুটি এক্সাম্পলছ আমি দিব পাৰোঁ, থাৰ্মেল পাৱাৰ প্লান্ট আমি ক'ৰবাত বনাইছো, ক'ৰবাত আমি সত্ৰ ৰিষ্ট'ৰ কৰিছো, লাইক ডেট। ওকে, মেজাৰ্ছ ছাজেষ্টেড ফেন্সিং, আৰু সেইবোৰত আমি ফেন্সিং বা ট্ৰি প্লেণ্টেশ্যন বা পিপল চেণ্ট্ৰিক স্কিমছবোৰ তাত আমি কি কৰিব পাৰোঁ টু প্ৰিভেণ্ট ৰি এনকাউচমেণ্ট, আকৌ যাতে মানুহ আহি পেলাই এনকাউচমেণ্ট নকৰে সেইকাৰণে আমি সেইবোৰ জেগাত এবাৰ এনকাউচমেণ্ট কৰাৰ পিছত কি কৰিব, এবাৰ আমি ইভিকশন কৰাৰ পিছত কি কৰিব লাগিব যে আমি ফেন্সিং দিব লাগিব, ট্ৰি প্লেণ্টেশ্যন কৰিব লাগিব। ওকে, আৰু পিপল চেণ্ট্ৰিক কিছুমান আমি স্কিম ল'ব পাৰোঁ, এগ্ৰিকালচাৰ আমি স্কিম আনিব পাৰোঁ তাত। ওকে, এগ্ৰিকালচাৰ ল্যান্ড হিচাপে আমি ইউজ কৰিব পাৰোঁ, লাইক ডেট। ওকে, environmental significance, restoration of degraded forest is critical amid climate change challenges. Okay, return of wildlife to reclaim forest area reported. Okay, আৰু এইবোৰে কি কৰিব পাৰে যে আমাৰ can help mitigate human elephant conflict in fringe forest zone. Okay, human elephant conflict to আমাৰ mitigate কৰাটো এই eviction বোৰে আমাক কি কৰিব হেল্প কৰিব। Return of wildlife to reclaim forest area reported. Okay, wildlife to আকৌ কি হ'ব আমাৰ
ৰিভাইভ হ'ব ওকে বায়োডাইভাৰ্চিটি কনজাৰভেশ্যনৰ কথা আমি কানেক্ট কৰিব পাৰো ইয়াত কনজাৰভেশ্যন অফ বায়োডাইভাৰ্চিটি ওকে So social and humanitarian angle যদি আমি eviction কৰা গৈছে তেতিয়া আমি কি কৰিব লাগিব যে strict enforcement against illegal settlers and land grabbers তেওঁলোকৰ against আমি strict action ল'ব লাগিব কোনোবাই যদি illegally কোনোবা land occupy কৰিছে and compassionate rehabilitation কৰিব লাগিব for landless indigenous families কোনোবা যদি indigenous family আছে তেওঁলোকৰ কাৰণে আমি compassionate rehabilitation কৰিব লাগিব because they are the son of the soil and community participation and engagement is the need of the hour in forest protection and land management okay ebur ami social and humanitarian angles ami likhibo parim then way forward ami jodi sa the transparent rehabilitation policy among lagibo people's cooperation robust monitoring and reclaim land okay so ebur ami steps ami lobo laibo যিবোৰ আমাৰ ৰিহাবিলিটেশন পলিচি আছে সেইবোৰ ট্ৰান্সপাৰেন্ট হয় আৰু জনসাধাৰণে আমাক সহায় কৰিব লাগিব কোঅপাৰেচন কৰিব লাগিব ওকে সো দিস ইজ আমি ওয়ে ফৰৱাৰ্ড আমি লিখিব পাৰো যে যেটো ৰিহাবিলিটেশন হ'ব আমাৰ আফটাৰ ইভিকশন ড্ৰাইভ কোনোবা যদি ইন্ডিজিনাস পিপল আছে তেওঁলোকক আমি কি কৰিব লাগিব কম্পেশনেট ৰিহাবিলিটেশন কৰিব লাগিব বিকজ দে আৰ দি সন অফ আৱাৰ সয় সন অফ দি সয় আৰু যিসকলে ইলিগেলি অকুপাই কৰিছে এনক্ৰাউচ কৰিছে তেওঁলোকৰ এগেইনষ্ট আমি কি কৰিব লাগিব কঠোৰ আমি স্টেপস ল'ব লাগিব so this is one main practice question regarding this topic so which you may try okay so next another important topic pm vikas scheme very important mains আমি ইনপুট দিব পাৰিম ইয়াৰ পৰা pm vikas scheme It was launched by Ministry of Minority Affairs, okay, for women empowerment and skill training, women entrepreneurship and skill training under the PM Vikas scheme, okay. So accordingly, ki koa goise 150 youth to be trained of eburot subject report, Internet of Things, eburot ki dibo teolokok training dibo skill development koibo aru womenor ki opor focus koribo je they are empowerment women empowerment receive entrepreneurship training with stipend and industry linkage for employment okay so pm vikas scheme main objective to hol je amar ki je amar 6 minority communities these are the communities teolokok ki koribo je skill development koribo skill training dibo in various field for example Internet of Things আৰু ওমেন এম্পাৱাৰমেন্ট কৰিব ফৰ এন্টাৰপ্ৰেনিয়ৰশিপৰ কাৰণে ওকে আগতে যিবোৰ স্কিমছ আছিল উস্তাদ স্কিম এটা আছিল আমাৰ নেইল ৰোশনী ওকে শিক্ষক এন্ড কামাও এই স্কিমবোৰ সব মাৰ্জ কৰি পেলাই এই স্কিমটো অনা গৈছে পিএম বিকাশ স্কিমটো ওকে ইমপ্লিমেন্ট ইন কনভাৰ্জেন্স উইথ স্কিল ইণ্ডিয়া মিছন এন্ড ইন্টিগ্ৰেটেড থ্ৰু স্কিল ইণ্ডিয়া পোৰ্টেলছ SIP ওকে ফাইন components to jodi sao je a pm vikas scheme main components ki hoy amar skill and training okay telokok various training dia jabo then leadership and entrepreneurship education okay offer bridge education to school dropout from minority or artisans community jihokol manor school dropout hoje telokok ki dibo ako education telokok continue korabo okay ebur ami these are the components skill development entrepreneurship development and leadership and education component okay jibu minority ba amar artisans community ki hoise je telokor school dropout hoise telokor education to ako ki koibo bridge koribo karone skill development ba vocational training ba tenokor donor scheme bur anibo significance আমি যদি সিগনিফিকেন্স আও ইয়াৰ পৰা কি হ'ব যে ইনক্লুসিভ ডেভেলপমেন্ট হ'ব দিস ইজ ভেৰি ইম্পৰ্টেন্ট দেয়াৰ কালচাৰাল প্ৰিজাৰ্ভেশ্যন আৰ্টিসানস সকলক যদি আমি এম্পাৱাৰমেন্ট কৰা যায় তেওঁলোকক ট্ৰেইনিং দিয়া যায় তেওঁলোকৰ আৰ্ট এণ্ড ক্ৰাফট ওকে
কালচাৰেল প্ৰিজাৰ্ভেশ্যন হ'ব, ওমেন এম্পাৱাৰমেণ্ট এণ্ড এণ্টাৰপ্ৰিনিয়ৰশ্বিপ, এণ্ড স্কিল ইণ্ডিয়া ইণ্টিগ্ৰেশ্যন। চ' দিজ আৰ দি চিগনিফিকেঞ্চ অফ দিছ স্কিম, যে এই স্কিমটোৰ পৰা আমাৰ ইনক্লুচিভ ডেভেলপমেণ্ট হ'ব, ছ'চিঅ' ইকনমিক আপলিফমেণ্ট বা গ্ৰ'থ অফ দি মাইনৰিটিজ। তাৰপিছত আমি কালচাৰেল প্ৰিজাৰ্ভেশ্যনৰ কথা ক'ব পাৰিম, বিকজ ইয়াতে আমাৰ আৰ্টিচানছ কমিউনিটিৰ কথাও কোৱা গৈছে, তেওঁলোকৰ ইণ্ডিজেনিয়াছ স্কিলছ এণ্ড ক্ৰাফ্ট, অ'কে, এইবোৰ প্ৰিজাৰ্ভ কৰাত হেল্প হ'ব। ওমেন এণ্টাৰপ্ৰিনিয়ৰশ্বিপ, ওমেন এম্পাৱাৰমেণ্ট, ওমেনক স্কিল দিব, লিডাৰশ্বিপত তেওঁলোকক ট্ৰেইনিং দিব, অ'কে, এণ্ড স্কিল ইণ্ডিয়া ইণ্টিগ্ৰেশ্যন, অ'কে। And because of that, what happened? আমি ক'ব পাৰোঁ যে element of economic growth, skill development, empowerment of the vulnerables, economic growth, technology advancement, financial inclusion. So we can connect this point. Okay? So these are the related scheme. এইবোৰৰ কথা আমি examples আমি লিখিব পাৰিম. Okay? So that's all for today's class, my dear students. This is one main practice question regarding PM Vikas, which you may try. Okay? Thank you for watching the class. Thank you.